নমস্কাৰ আজি 17 সেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাইছোৱা ব্ৰেকিং নিউজ আদালতৰ অনুমতি অবিহনে ভাৰতৰ কতো নচলিব এতিয়াৰ পৰা বুলডোজাৰ দেশবাসীক নিৰাপত্তা দি উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় এতিয়াৰ পৰা আদালতৰ অনুমতি অবিহনে কোনো চৰকাৰেই কতো চলাব নোৱাৰিব বুলডোজাৰ শীঘ্ৰেই দেশত আৰম্ভ হ'ব লোকপিয়ল এই ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে কোভিড সৃষ্টি পৰিবেশৰ বাবে 2021 চনত অনুষ্ঠিত হোৱা নাছিল লোকপিয়ল ভাৰতত আৰম্ভ হ'ব লোকপিয়ল এই ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে কোভিডৰ কাৰণে 2021 চনত অনুষ্ঠিত হোৱা নাছিল লোকপিয়ল সোণাপুৰত চলা উচ্ছেদৰ বিৰোধিতা কৰি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধী DY চন্দ্ৰচূড়ক স্মাৰক পত্ৰ প্ৰদান কৰিছে আমছুৱে অসমত বিজেপি চৰকাৰৰ আমোলত সুৰক্ষিত নহয় সংখ্যালঘু মুছলমান দিল্লীৰ পৰা উভতি আহি আমছুৱে ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিব প্ৰতিবাদ সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধী DY চন্দ্ৰচূড়ক আমছুৰ ফালৰ পৰা স্মাৰক পত্ৰ প্ৰদান কৰা হৈছে স্মাৰক পত্ৰত উল্লেখ কৰা হৈছে যে অসমত বিজেপি চৰকাৰৰ আমোলত সংখ্যালঘু মুছলমান সুৰক্ষিত নহয় এই কথা আমছুৱে ফেসবুক পোষ্টত উল্লেখ কৰিছে আমছুৰ সভাপতি ৰেজল কৰিম চৰকাৰে কৈছে 17/9/2024 তাৰিখে সদৌ অসম ছাত্ৰ সন্থাই অসমৰ সংখ্যালঘু মুছলমানক অসম চৰকাৰে ধাৰাবাহিকভাৱে চলাই থকা নিৰ্যাতন আৰু শেহতীয়াকৈ সোণাপুৰৰ দুজন যুৱকক অসম আৰক্ষীয়ে গুলিয়াই হত্যা কৰা আৰু 30 জনতকৈও অধিক মানুহক আহত কৰিলে তাৰ সবিশেষ স্মাৰক পত্ৰ যোগে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশক প্ৰদান কৰা হৈছে বিজেপি চৰকাৰৰ বুলডোজাৰ নীতিৰ বিৰুদ্ধে সৰব হৈ পৰিছে ভাৰতীয় জাতীয় কংগ্ৰেছে কৈছে দেশখন বুলডোজাৰেৰে নহয় সংবিধানৰ দ্বাৰা পৰিচালিত হ'ব উচ্চতম ন্যায়ালয়ে এই কথা পুনৰবাৰ ব্যাখ্যা কৰিছে উচ্চতম ন্যায়ালয়ে কৈছে আমাৰ অনুমতি অবিহনে কতো এতিয়াৰ পৰা বুলডোজাৰ চলাব নোৱাৰিব আমি এই সন্দৰ্ভত গাইডলাইন দিম লগতে উচ্চতম ন্যায়ালয়ে স্পষ্টকৈ কৈছিল যে বুলডোজাৰৰ কাৰ্যৰ মহিমা মণ্ডিতকৰণ বন্ধ কৰিব লাগে বিজেপি চৰকাৰত বুলডোজাৰ হৈ পৰিছে ঘৃণাৰ ৰাজনীতিক ইন্ধন যোগোৱাৰ অস্ত্ৰ ইয়া হৈ পৰিছে আইন শৃংখলা ধ্বংস কৰাৰ মাধ্যম বুলডোজাৰৰ কাৰ্যলৈ চাই স্পষ্টকৈ ক'ব পাৰি যে ই ন্যায্য নহয় ইয়াৰ চিন্তাধাৰাটোৱেই সংবিধান বিৰোধী এতিয়া আদালতৰ এই মন্তব্য সাংবিধানিক বিৰোধী চিন্তাধাৰাৰ ওপৰত এক প্ৰচণ্ড আঘাত বুলিও মন্তব্য কৰিছে কংগ্ৰেছে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ শুভেচ্ছা জনাই কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্য কৰি কেইবাটাও প্ৰশ্ন কৰিছে এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো মল্লিকাৰ্জুন খাৰ্গেৰ ফেসবুক পোষ্ট য'ত মল্লিকাৰ্জুন খাৰ্গেই কৈছে সন্মানীয় প্ৰধানমন্ত্ৰী মহোদয় প্ৰথমে আপোনাৰ জন্মদিনৰ আন্তৰিক শুভেচ্ছা জনালো ইয়াৰ লগতে মই আপোনাৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰো যিটো বিষয় গণতন্ত্ৰ আৰু সংবিধানৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত আপুনি অৱগত যে লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধীৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে অত্যন্ত আপত্তিজনক হিংসাত্মক আৰু অশ্লীল বক্তব্য আগবঢ়োৱা হৈছে মই দুখেৰে ক'ব লগা হৈছে যে ভাৰতীয় জনতা পাৰ্টিৰ নেতা আৰু আপোনাৰ মিত্ৰসকলে ব্যৱহাৰ কৰা হিংসাত্মক ভাষা ভৱিষ্যতৰ বাবে মাৰাত্মক কেন্দ্ৰীয় চৰকাৰৰ ৰেল মন্ত্ৰী বিজেপি শাসিত উত্তৰ প্ৰদেশৰ মন্ত্ৰীয়ে লোকসভাৰ বিৰোধী নেতাক 1 নম্বৰ সন্ত্ৰাসবাদী বুলি অভিহিত কৰাত বিশ্ব স্তম্ভিত হৈ পৰিছে মহাৰাষ্ট্ৰত আপোনাৰ চৰকাৰৰ কোনো মিত্ৰ দলৰ এজন বিধায়কে বিৰোধী নেতাৰ জিভা অনাৰ বাবে 11 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে দিল্লীৰ এগৰাকী বিজেপি নেতা তথা প্ৰাক্তন বিধায়কে আইতাকৰ দৰেই ভাগ্যৰ সৈতে সাক্ষাৎ কৰাৰ ভাবুকি দিছে ভাৰতীয় সংস্কৃতি সমগ্ৰ বিশ্বতে অহিংসা সম্প্ৰীতি আৰু প্ৰেমৰ বাবে পৰিচিত এই বিন্দুবোৰ আমাৰ বীৰসকলে ৰাজনীতিত মানদণ্ড হিচাপে প্ৰতিষ্ঠা কৰিছিল গান্ধীজীয়ে এই মানদণ্ডবোৰক খুদ ব্ৰিটিছ শাসনৰ সময়ত
ৰাজনীতিৰ এক গুৰুত্বপূৰ্ণ অংগ কৰি লৈছিল। স্বাধীনতাৰ পিছত সংসদীয় মহলত শাসকীয় দল আৰু বিৰোধীৰ মাজত সন্মানজনক মতানৈক্যৰ ইতিহাস বহু পুৰণি। ই ভাৰতীয় গণতন্ত্ৰৰ প্ৰতিপত্তি বৃদ্ধিৰ কাম কৰিছিল। কোটি কোটি কংগ্ৰেছ কৰ্মী আৰু নেতা এই বিষয়ে অতি উদ্বেগ আৰু চিন্তিত, কাৰণ এনে ঘৃণা শক্তিৰ বাবে জাতিৰ পিতা মহাত্মা গান্ধী, ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধী শ্বহীদ হ'ব লগা হৈছিল। শাসকীয় দলৰ এই ৰাজনৈতিক আচৰণ গণতান্ত্ৰিক ইতিহাসৰ আটাইতকৈ অভদ্ৰ উদাহৰণ। মল্লিকাৰ্জুন খাৰ্গেৰ লগতে কৈছে, আপোনাৰ নেতাসকলৰ ওপৰত অনুশাসন আৰু শিষ্টাচাৰ বজাই ৰাখিবলৈ অনুৰোধ আৰু আশা কৰিছোঁ। সঠিক আচৰণৰ নিৰ্দেশনা দিয়ক। এনে বক্তব্যৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাতে ভাৰতীয় ৰাজনীতি অৱক্ষয়ী হোৱাৰ পৰা ৰোধ কৰিব পৰা যায়। কোনো অপ্ৰীতিকৰ ঘটনা ঘটিব নালাগে। সুমি বৰা, তাৰ্কিক বৰা আৰু অম্লান বৰাক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। 5 দিনৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ অন্ত পৰাৰ পিছত হাজিৰ কৰোৱা হৈছিল আদালতত। গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰে বৌৱেক জিংকি মিলিৰ অন্তৱৰ্তীকালীন জামিন। দিল্লীৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব আতিশী মাৰ্লেনাই। মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিছে দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ পাছতেই শিক্ষামন্ত্ৰী আতিশী মাৰ্লেনাৰ প্ৰতিক্ৰিয়া। আতিশী মাৰ্লেনাই কৈছে, মোৰ গুৰু অৰবিন্দ কেজৰিৱালে ভৰসা ৰাখি মোক গুৰুত্বপূৰ্ণ দায়িত্ব দিছে। দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব দিয়াৰ পাছত শিক্ষামন্ত্ৰী আতিশী মাৰ্লেনাৰ প্ৰতিক্ৰিয়া। ধৰ্ষণকাৰীৰে ভৰি পৰিছে বিজেপি। নাবালিকাক ধৰ্ষণৰ অপচেষ্টা বিজেপি নেতাৰ। এইবাৰ 13 বছৰীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা এগৰাকী বিজেপি নেতাৰ। ধৰ্ষণৰ অপচেষ্টা চলোৱা বিজেপি নেতাগৰাকীক ইতিমধ্যে অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কাছাৰ জিলাত সংঘটিত হৈছে এই ঘটনা। জানিব পৰা মতে অভিযুক্ত মায়াজুল আলী লস্কৰ নামৰ বিজেপি নেতাগৰাকীয়ে কলম কিনিবলৈ অহা এগৰাকী 13 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰিবলৈ চেষ্টা কৰে। সূত্ৰৰ পৰা জানিব পৰা মতে ছোৱালীজনী অকলশৰে থকাৰ এই সুযোগ গ্ৰহণ কৰি এই অপচেষ্টা চলাই ধুৰন্ধৰ নেতাগৰাকীয়ে। অৱশ্যে লস্কৰৰ বাহুত কামুৰি কোনোমতে পলায়ন কৰিবলৈ সক্ষম কিশোৰীগৰাকী আৰু লগে লগে ঘটনাৰ খবৰ দিয়ে নিজৰ স্কুলৰ এগৰাকী শিক্ষকক। নতুন মূৰ লৈছে ধিং ধৰ্ষণ কাণ্ডই। পানীত পৰি মৃত্যু হোৱা তফাজ্জুল ধৰ্ষণকাৰী নাছিল। নতুন মূৰ লৈছে ডিঙৰ ধৰ্ষণ কাণ্ডই। আৰক্ষীৰ ব্যৰ্থতা ফাদিল হৈছে ন্যায়ালয়ত। গুৱাহাটী উচ্চ ন্যায়ালয়ত ফাদিল হৈছে অসম আৰক্ষীৰ অন্য এক জঘন্য দিশ। ফাদিল হৈছে স্মাৰ্ট অসম আৰক্ষীৰ অন্য এক কদৰ্য চৰিত্ৰ। আৰক্ষীৰ জিম্মাত থাকোঁতে পানীত পৰি মৃত্যু হোৱা তফাজ্জুল ধৰ্ষণকাৰী তফাজ্জুল নহয়। চিত্ৰপট সলনি হৈছে ধিং ধৰ্ষণ কাণ্ডৰ। আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা তফাজ্জুল ইছলাম ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত নহয়। মূল অভিযুক্ত তফাজ্জুল ইছলাম আৰু আৰক্ষীৰ জিম্মাত পুখুৰীত পৰি মৃত্যু হোৱা তফাজ্জুল ইছলাম দুজন ভিন্ন ব্যক্তি বুলি দাবী কৰা হৈছে। ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা এই সম্পৰ্কীয় এখন আবেদন শুনানি গ্ৰহণ কৰাৰ পাছতে এই কথা পোহৰলৈ আহিছে। উল্লেখ্য যে ধিং ধৰ্ষণ কাণ্ডৰ পাছতে তফাজ্জুল ইছলাম নামৰ এজন যুৱকক ধিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি মূল অভিযুক্ত বুলি দাবী কৰিছিল আৰু আৰক্ষীৰ জিম্মাতে হাত কেৰেয়া লগা অৱস্থাতে তফাজ্জুল ইছলামৰ পুখুৰীত জঁপিয়াই মৃত্যু হোৱা বুলি আৰক্ষীয়ে দাবী কৰিছিল। ইফালে এই ঘটনাক ৰাজ্যৰ সচেতন মহলে আৰক্ষীৰ অবৈধ এনকাউণ্টাৰৰ নতুন কৌশল বুলি আখ্যা দিছিল। ইফালে আৰক্ষীৰ জিম্মাত তফাজ্জুল ইছলামৰ মৃত্যু হোৱাৰ পাছতে পিতৃয়ে ধৰ্ষণ কাণ্ডৰ সৈতে জড়িত তফাজ্জুল ইছলাম একেজন যুৱক নহয় বুলি দাবী কৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ দাখিল কৰে। এই আবেদনৰ ভিত্তিত ৰুজু হোৱা WPC 4662/24 নম্বৰৰ গোচৰটোৰ শুনানি গ্ৰহণ কৰি সোমবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধী মানস ৰঞ্জন পাঠক আৰু ন্যায়াধী সৌমিত্ৰ শইকীয়াৰ খণ্ড বিচাৰপীঠে অসম চৰকাৰলৈ স্থিতি স্পষ্ট কৰাৰ বাবে জাননী জাৰি কৰিছে। ভুক্তভোগী কিশোৰীগৰাকীয়েও আইনৰ গণ্ডিৰ ভিতৰত সেই যুৱকজন ধৰ্ষণ কৰা বুলি চিনাক্ত কৰা নাছিল।
তদুপৰি আন কোনো প্ৰত্যক্ষদৰ্শীয়েও মৃত তফাজ্জুলক অভিযুক্ত হিচাপে চিনাক্ত কৰা নাছিল। তদুপৰি তফাজ্জুলে অভিযুক্ত তাৰ কোনো আইনগত DNA পৰীক্ষা হোৱা নাছিল। আনকি যুৱকজনক গ্ৰেপ্তাৰ কৰা সন্দৰ্ভত আজিলৈকে পৰিয়ালক আৰক্ষীয়ে নিয়ম মাফিক এৰেষ্ট মেম দিয়া নাই। লগতে মৰণোত্তৰ পৰীক্ষাৰো প্ৰতিবেদন এই পৰ্যন্ত পৰিয়ালৰ লোকে লাভ কৰা নাই বুলি অভিযোগ কৰিছে। ইফালে তফাজ্জুলৰ গ্ৰেপ্তাৰৰ সময়ত আৰক্ষীয়ে ন্যায়ালয়ৰ কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা উলংঘা কৰাৰো গুৰুতৰ অভিযোগ উঠিছে। আনকি পুৱা 5 বজাতে আটক কৰি নিশা আৰক্ষীয়ে তফাজ্জুলক এৰাবলৈ স্বাস্থ্য পৰীক্ষাও কৰা নাছিল। এই ঘটনাৰ নিৰপেক্ষ তদন্তৰ স্বাৰ্থত ভুক্তভোগী পিতৃয়ে ন্যায়িক তদন্তৰ লগতে পুত্ৰৰ মৃত্যুৰ উপযুক্ত ক্ষতিপূৰণ বিচাৰি আবেদন জনাইছে। উচ্চ ন্যায়ালয়ে গোচৰটোৰ শুনানি গ্ৰহণ কৰি অসম চৰকাৰ, গৃহ বিভাগৰ প্ৰধান সচিব, নগাঁও জিলা আয়ুক্ত, নগাঁও আৰক্ষী অধীক্ষক আৰু ধিং থানাৰ ভাৰপ্ৰাপ্ত বিষয়ালৈ জাননী প্ৰেৰণ কৰিছে। গোচৰটোৰ 4 নৱেম্বৰত পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়। এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই শুনানিৰ পিছতে ধিং ধৰ্ষণ কাণ্ডত আৰক্ষীয়ে লোৱা ভূমিকাক লৈ কেতবোৰ বিস্ফোৰক প্ৰশ্নৰ উত্থাপন হৈছে।